রিল বনাবলৈ যোৱা যুৱতীক লপাথপা ৰাইজৰ ব্যস্ত ৰাষ্ট্ৰীয় পথত যুৱতীৰ অশ্লীল ভিডিঅ প্ৰস্তুত গালে মুখে পিঠিয়ে চেণ্ডেলেৰে কোবালে মহিলাই দৃশ্যটো মন কৰক ব্যস্ত ৰাজপথত দুগৰাকী যুৱতীক হাতত চেণ্ডেল আৰু হেলমেট লৈ খেদিছে একাংশ পুৰুষ মহিলাই খেদি খেদি ব্যস্ত ৰাজপথতেই প্ৰহাৰ কৰিছে যুৱতী দুগৰাকীক নাই ইমানতো হাৰ মনা নাই অলপ দূৰত গৈ আকৌ প্ৰহাৰ কৰিছে যুৱতী দুগৰাকীক ব্যস্ত ৰাজপথৰ মাজতে দুই মহিলাৰে টনাজোৰাৰ ৰীল বনাবলৈ যোৱা যুৱতীৰ প্ৰকৃততে ঘটনাটো হৈছিল কি এজন স্থানীয় লোকৰ মুখেৰে শুনক প্ৰকৃত ঘটনাৰ ৰহস্য সিহঁতে বাইপাছৰ ওচৰত মানে ৰখি তিনিজনী ছোৱালী গপা গপি কৰি আছিলে আৰু চিঞৰ বাখৰ কৰি আছে মানে অশ্লীল ভাষা হেৰি কৰি আছে মানে আৰু অশ্লীল ভিডিঅ' মানে বনাইছোঁ বুলি কৈ আছে অশ্লীল ভিডিঅ' টাইপৰ মানে দেখিবলৈ পোৱা গৈছে মানে মই দূৰৰ চাই পিনে ওচৰতে আছোঁ মাছ মাৰিব আহিছোঁ তো মোক সিহঁতে তোমালোকে এইবিলাক নকৰিবা আকৌ বাইপাছত গাড়ী ইমানখিনি অহা যোৱা কৰিছে গাড়ী ৰখাই ৰখাই এইবিলাক নকৰিবা মই কি মোক কৈছে কিয় তোৰ বাপৰে বাইপাছ নি বহুত বেয়া বেয়াকৈ বহুত মানে বেয়া বেয়াকৈ কৈছে তাৰপাছত মই কৈছোঁ হ'ব তেতিয়াহ'লে মই থানালৈ ফোন কৰি আছোঁ এই হেৰি পুলিচ মোবাইলটো ওলাইছোঁ কাৰণে মোক ফোন মাৰোঁতে কোন বাপৰে ফোন মাৰিব এছ পি ডি এছ পি যালৈ ফোন মাৰোঁ মাৰি থাকিব হয় আমি আৰু বহলাই কোৱাৰ কোনো প্ৰয়োজন নাই এই ঘটনাটো হৈছে লখিমপুৰ বাইপাছত ব্যস্ত ৰাজপথতে গাড়ী ৰখাই অশ্লীল ভাষাৰে গালি গালাজ পৰাৰ অভিযোগ যুৱতী দুগৰাকীৰ বিৰুদ্ধে আক্ৰমণ প্ৰত্যাক্ৰমণৰ মাজতেই পদপথৰ কিনাৰত চাহৰ দোকানত কাম কৰা এই মহিলাগৰাকীৰ পৰা এগৰাকী যুৱতীয়ে টানি নিলে এখন চোকা অস্ত্ৰ ব্যস্ত ৰাজপথত অশ্লীল ভিডিঅ' প্ৰস্তুত কৰি থকা যুৱতী দুগৰাকীক পথেৰে যোৱা এজন যুৱকে এনে কাৰ্য কৰিবলৈ বাধা দিছিল যুৱকজনৰ কথা নামানি ভিডিঅ' প্ৰস্তুত কৰি থকা যুৱতী দুগৰাকীয়ে যুৱকজনৰ মোবাইলটো কাঢ়ি লয় এই ব্যস্ত ৰাজপথটোত এইটোৱেই প্ৰথম ঘটনা নহয় ইয়াৰ পূৰ্বেও এই পথটোত একাংশ যুৱক যুৱতীয়ে এনেবোৰ ভিডিঅ' প্ৰস্তুত কৰাৰ অভিযোগ উত্থাপিত হৈছে সকলো দেখি শুনি থকাৰ পিছতো প্ৰশাসনে নীৰৱ ভূমিকা লোৱাক লৈ একাংশ স্থানীয় লোকৰ ক্ষোভ প্ৰকাশ যিখিনি তেওঁলোকে অশ্লীল ভাষা মুখিছে অশ্লীল ভাষা পকাৰ কাৰণে তেওঁ গোবিন্দ বা তেওঁলোকক কৈছিলে গৈছে এইবিলাক ভাষা ইয়াত নক'ব সেইটোৱে মানে তেওঁ ক'বলৈ তেওঁ ক'বলৈ যাওঁতে তেওঁ মোবাইলটো খাব লাগে আহি পেলাই ভাবি তেওঁ গাড়ী ৰাখিছে গাড়ী ৰাখি পিনি তেওঁলোকে মানে গাড়ী ৰাখি চিঞৰ কৰিছে ৰাখি তাৰ তেওঁ এইজনে মানে গৈ মানা কৰিছে যে এইবিলাক কাম কৰিব নালাগে তাৰমানে বেয়া ভাষা মাতিছে সেই মতাৰ কাৰণে ক'বলৈ যাওঁতে তেওঁলোকে মোবাইলটো খাই দিলে এতিয়া প্ৰশ্ন হ'ল সামাজিক মাধ্যমত নিজকে চেলিব্ৰিটি বনাবলৈ চেষ্টা কৰা এইসকল যুৱক যুৱতীয়ে জ্ঞান পাব কেতিয়া অশ্লীলতাক বাদ দিও শুদ্ধ পথেৰেও নিজৰ নাম উজ্জ্বল কৰিব পাৰে সামাজিক মাধ্যমত এনেবোৰ বহুত উদাহৰণ আছে শেহতীয়াকৈ লখিমপুৰৰ এই ঘটনাই উদঙালে নৱপ্ৰজন্মৰ সামাজিক মাধ্যমৰ প্ৰতি থকা আসক্তিৰ কথা নিজকে বিক কৰিবলৈ কিমান আৰু তললৈ নামিব এইসকল যুৱক যুৱতী লখিমপুৰৰ পৰা পল্লৱ মেলি ৰিপৰ্ট দ্য নিউজ প্লাছ